দেখিছে নহয় এয়া মই সৰু সৰু বেঙেনাটো লৈছোঁ আৰু এয়া লৈছোঁ আলু মই 3টা লৈছোঁ আৰু আলুখিনি মই বাকলি গুচাই লৈছোঁ আৰু এতিয়া মই বেঙেনাখিনি সৰু সৰুকৈ কুটি ল'ম এতিয়া মোৰ বেঙেনাখিনি কাটি হৈ গ'ল লগতে আলুখিনিও কুটি ল'লোঁ আৰু ইয়াত মই লৈছোঁ 2টা কেঁচা পিঁয়াজ আৰু লৈছোঁ 1টা কেঁচা জলকীয়া আৰু জলকীয়াটো মই মাজেৰে দুফালকৈ ফালি লৈছোঁ আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিছোঁ এয়া মোৰ এতিয়া কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত দিছোঁ মই এতিয়া তেল মই প্ৰায় 3ৰ পৰা 4 চামুচমান দিছোঁ মোৰ এতিয়া তেল গৰম হৈ গৈছে আৰু ইয়াত দিছোঁ মই এতিয়া জিৰা লগতে দি দিছোঁ সব গুটি কেইটামান এতিয়া দি দিছোঁ কেঁচা জলকীয়া আৰু পিঁয়াজখিনি এতিয়া দি দিছোঁ বেঙেনা আৰু আলুখিনি নহৰু দিছোঁ মই নিমখ হালধি পাউডাৰ দিছোঁ আধা চামুচ ৰেড চিলি পাউডাৰ দিছোঁ আধা চামুচতকৈ কম ধনিয়া পাউডাৰ দিছোঁ আধা চামুচ আৰু এতিয়া এইখিনি মই ভালকৈ মিক্স কৰি অলপ সময় ভাজি ল'ম এতিয়া মই দি দিছোঁ আদা আৰু নহৰু অকণমান থেতালি দিছোঁ আপোনালোকেও ঠিক তেনেকৈ দিব আদা আৰু নহৰু মানে মিক্স কৰি দিলে অকণমান খাবলৈ ভালো হয় চেণ্টটোও ভাল হয় গতিকে মই আদা আৰু নহৰু দিছোঁ ঠিক তেনেকৈ আপোনালোকেও দি ল'ব এয়া এতিয়া মোৰ আলু আৰু বেঙেনা ভাজি হৈ গৈছে আৰু ইয়াত এতিয়া মই দিম অকণমান গৰম মছলা মই দি দিছোঁ এতিয়া এয়া আধা চামুচ গৰম মছলা আৰু এতিয়া এইখিনি ভালকৈ মিক্স কৰি মই গেছটো অফ কৰি দিম এয়া মই এতিয়া গেছটো অফ কৰি দিছোঁ আৰু বেঙেনা আলু ভাজিৰ ৰেচিপি মোৰ ৰেডি হৈ গ'ল আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব